জ্ঞানৰ আলোক পথৰ যাত্ৰী আমি, পোহৰ পিয়াসী। এন্ধাৰক নাশ কৰি সত্য প্ৰতিষ্ঠাৰ এই যুঁজত সেই সতীৰ্থ আপোনালৈ আমাৰ আদৰণি আবাহনী। ৰূপময় জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে কৈছিল, সুন্দৰৰ আৰাধনা জীৱনৰ পথ, সুন্দৰৰ আৰাধনা জীৱনৰ বাট। সেই একেই মন্ত্ৰ হৃদয়ত লৈ ঐতিহ্যমণ্ডিত বিশ্বনাথ মহাবিদ্যালয়খনিক সংস্কৃতিৰ দিশত আৰু এখোজ আগুৱাই নিবলৈ আগন্তুক ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত সাংস্কৃতিক সম্পাদক অৰ্থাৎ সংগীত আৰু সুকুমাৰ কলা বিভাগৰ পদটিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে সৌৰভ কৃষ্ণ মিশ্ৰই। কেৱল আপোনালোকৰ বহুমূলীয়া বিবেক ভূত্ৰী নহয়, আপোনালোকৰ একান্ত সহায় আৰু সহযোগিতাৰে সৌৰভ কৃষ্ণক সাংস্কৃতিক সম্পাদক অৰ্থাৎ সংগীত আৰু সুকুমাৰ কলা বিভাগৰ সম্পাদক পদটিত জয়যুক্ত কৰে যেন। ৰাজনীতি নহয়, বিশ্বনাথ মহাবিদ্যালয়ত এইবাৰ আমি প্ৰতিষ্ঠা কৰিম এক সবল ছাত্ৰ নীতি। জয়তো বিশ্বনাথ মহাবিদ্যালয়, জয় আই অসম। নমস্কাৰ, মই সৌৰভ কৃষ্ণ মিশ্ৰ। আগন্তুক বিশ্বনাথ মহাবিদ্যালয় ছাত্ৰ একতা সভা 2018-19 বৰ্ষৰ সাধাৰণ নিৰ্বাচনত মই মোৰ প্ৰাৰ্থিত্ব সাংস্কৃতিক সম্পাদক অৰ্থাৎ সংগীত আৰু সুকুমাৰ কলা মিউজিক এণ্ড ফাইন আৰ্টছ হিচাপে নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ। সেয়েহে আপোনালোক সকলোৰে সহায় সহযোগিতা, দিহা পৰামৰ্শ, আশীৰ্বাদ লগতে বহুমূলীয়া ভোট তুলি মোক জয়যুক্ত কৰে যেন। ধন্যবাদ।